Hello friends, critics and jidar Ohamia channel to lo swagatam janaisu. Logote 75th tom sadinata dibohor babe mur hokololoi antori shubhechha janalu. Azadika Amrit Mahotsavor samoyot aji moi apnalokoloi loi aisu butter chicken curry. So ghorote bohi restaurantor dore keneke butter chicken masala banabo pari tare video tut dekhua hoise. So ahokson moi ya keneke banalu Sahi Bundu call Gioko Luke Mu channel notun kai say please subscribe Kori Loisen or like or share Kori Bolo Napaharibo. Potome moi Adakiloman Murgir Manko Logot Doi Jira Tonia Gorom Mosola Meat Mosola Aru Adan Hurutu Taki Boy Logot Halodi Nimok Aru Edokor Nimu Lob. এতিয়া মাংখিনি দৈ তিয়াই থৈ ইয়াত আদা নহৰু জিৰা ধনিয়া গৰম মছলা মিট মছলা নিমক হালধি আদি সকলোবোৰ দি এখন অকমান নেমু দি ইয়াক ভালদৰে হানি থব লাগে মাংখিনি কাটা চামুচৰে অকমান হানি দিলে ই খাবলৈ বৰ সফট আৰু সোৱাদ হয় এতিয়া এটা পাত্ৰত 4-5টা মান বিলাহি লৈ এটা পিয়াজু কুটিলম আৰু গেছত উঠাই পেলে মুজিবলৈ দিম আৰু লগতে অকমান আদা নহৰু আৰু বাটাৰো দি ভালদৰে মিহলাই ইয়াক মুজিবলৈ দিয়া হয় এতিয়া মিশ্রণ কিনি গ্যাসৰ পৰা নমাই মিক্সাৰত পেষ্টৰ বাবে মাৰি লব লাগে পাত্ৰ এটা ডিফাইনৰ লগতে অকমান বাটাৰ দি মিশ্রণ কিনি ইয়াত ঢালি দিব লাগে এতিয়া আন এটা পাত্ৰত ৰিফাইনৰ লগত Butter commandi, ya jira mosola, arketaman, miti pat, di dibolage, arus chicken kini, yad haldore, fry curry, lobolage. Haldore, fry curry, luar pisot, ako yag, bilahi misron kinit, di pele, haldore, lorai dibolage. আৰু হেখত হেৰ মাংখিনি ভালকে মিহলাই ইয়াত আমুল ক্রিম অকমান বেছিকে দিব লাগে বাটাৰ চিকেন কাৰিত বাটাৰ আৰু ক্রিম এই দুটাৰ মিশ্রণতে ইয়াক ভালদৰে বনাব পাৰি সো বাটাৰ আৰু ক্রিম ইয়াত অকমান বেছিকে লাগে চাও মোৰ বাটাৰ চিকেন কাৰি খাবলৈ একদম তৈয়াৰ হৈ গৈছে সো বন্ধুসকল ৰেচিপিটো ভাল লাগিলে নিশ্চয় ঘৰত বনাই খাব আৰু সাবস্ক্রাইব আৰু শেয়ার কৰিবলৈ নাপাহৰিব till then bye bye take care